ফলে প্ৰতিটো ৰাজ্যসভা নিৰ্বাচনতে বিক্ৰী যায় AIUDFৰ বিধায়ক পুনৰ বিস্ফোৰক মন্তব্য প্ৰদেশ কংগ্ৰেছৰ উপসভাপতি কমলাখ্য দে পুৰকায়স্থৰ এবাৰ নিৰ্বাচনত AIUDFৰ বিধায়কে টকাৰ ভাগ বতৰা সন্দৰ্ভত কথা বতৰা হৈছিল বুলি ব্যক্ত কৰি কমলাখ্য কয় যে AIUDF MLA ফৰছিল টেগ লগাব লাগে আজমল নেতৃত্বাধীন দলটোৱে বিধানসভা নিৰ্বাচনত প্ৰাৰ্থিতাৰ বাবে বিধায়কসকলে বদৰুদ্দিন আজমলক কোটি টকা দিছিল বুলিও অভিযোগ উত্থাপন কৰিছে কমলাখ্য অৱশ্যে ৰিপুন বৰাই AIUDFক ডেৰ কোটি টকা প্ৰসংগত মন্তব্য দিয়াৰ পৰা বিৰত থাকিল কমলাখ্য ৰাজ্যসভা নিৰ্বাচনত জয়ী হৈ মিত্ৰজোঁটৰ দুই প্ৰাৰ্থী আজি শপত গ্ৰহণ কৰিছে কিন্তু কংগ্ৰেছ AIUDFৰ মাজত এতিয়া অব্যাহত আছে নিকৃষ্ট ৰাজনীতি তথা মুখ চুপুৰি দক্ষিণ কৰিমগঞ্জ এই দুই বিধায়ক কংগ্ৰেছৰ বিধায়ক আছে কংগ্ৰেছে হুইপ দিছিল থ্ৰী লাইন হুইপ তেওঁলোকে হুইপ পাইছে হুইপ পায়ে উল্টা ভোট দিছে এবং ভোট দেওয়ার কারণ হল আমার কংগ্রেসৰ যে সেক্রেটারি আসলে সাথে পৃথ্বীদাস সাথে হি ওয়াজ আমার প্রার্থীর এজেন্ট আছে এই এজেন্ট আমি রাখিছো তেখেতক রাখিলো জানা মানুহ ইজ ফ্রম মহারাষ্ট্র জানে আমার অসমৰ সংগঠনের দায়িত্বত আছে তাক রাখার কারণে হয়েছে কি আমি একদম স্পষ্ট পাই গলো কোনে দিছে কি কৰিছে না কৰিছে এতিয়া আমাৰ বিৰোধী দলপতিয়ে এইটো কৰিব মুভ কৰিব ইয়াত স্পীকাৰৰ তাত সেইটো তেওঁলোকে উকিলৰ লগত পৰামৰ্শ কৰি সব বনাই আছে দেৱাৰ পিছতে যদি স্পীকাৰে নকৰে দেন ইট উইল গ' টু কোৰ্ট কি কৰিব স্পীকাৰে খাৰিজ কৰিব লাগে পদটো তেওঁ যদি MLAশ্বিপটো কেঞ্চেল কৰা লাগে যদি নকৰে দেন উইল গ' টু হাইকোৰ্ট আর সুপ্রিম কোর্ট হাইকোর্টের বিভিন্ন ডিসিশন আছে অটোমেটিক এইটা হয়ে যাবে